Welcome to Aptitude Assam. মই অনুপম শইকীয়া। আমি আগৰ ভিডিঅ'কেইটাত আলোচনা কৰিছিলোঁ Attitude আৰু Emotional Intelligence আৰু আজি ভিডিঅ'ত আমি আলোচনা কৰিম Aptitude and Fundamental Values for Civil Service। আপোনালোকক আজিৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আমি এই ভিডিঅ'বিলাকত Ethics GS 4 পেপাৰৰ যিবিলাক টপিক আছে তাৰ আমি এক চমু আভাস ল'বলৈ চেষ্টা কৰিছোঁ। গতিকে আহক আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজি ভিডিঅ'ত আমি আলোচনা কৰিম এপ্টিটিউড। গতিকে এপ্টিটিউডক আমি অসমীয়াত যদি ক'ব বিচাৰোঁ তাক আমি ক'ম দক্ষতা। এতিয়া দক্ষতা কি? যে দক্ষতা হৈছে ব্যক্তিৰ এক আভ্যন্তৰীণ সামৰ্থ্যতা বা কৌশল, যাৰ জৰিয়তে ব্যক্তিয়ে কোনো নিৰ্দিষ্ট বিষয়ত জ্ঞান আহৰণ কৰে আৰু দক্ষতাক সঠিক যদি প্ৰশিক্ষণ প্ৰদান কৰিব পৰা যায় আৰু জ্ঞানৰ জৰিয়তে ইয়াক অধিক বৃদ্ধি কৰিব পাৰি। আৰু আন এক কথাত ক'ব পাৰি যে দক্ষতা হৈছে এক প্ৰাকৃতিক প্ৰতিভা বা জন্মগত সামৰ্থ্য যি আমাৰ বাবে কিছুমান কাম কৰিবলৈ বা শিকিবলৈ সহজ কৰি তোলে। How is aptitude different from interest, skill or intelligence? এই তিনিটা টাৰ্মৰ মাজত আমাৰ বুজিবলগীয়া কথা আছে যে ইণ্টাৰেষ্টটো বেলেগ, স্কিলটো বেলেগ আৰু ইণ্টেলিজেন্সটো বেলেগ। আপোনালোকে হয়তো জানে। আৰু এপ্টিটিউডটো বেলেগ আৰু এপ্টিটিউডৰ ডেফিনেশ্যন ইতিমধ্যে আমি পাইছোঁ। The interest কি হয়নো? Interest is something that attracts us without the need to have any particular skill for a thing. A person may be interested in a particular activity, job or training, but may not have the potential aptitude to perform well in that particular area and achieve success. For example, one may have an intense interest in music, but not enough ability to succeed in a career as a performer. So, উদাহৰণটোৰ জৰিয়তে বুজিব চেষ্টা কৰক যে সংগীতৰ প্ৰতি কাৰোবাৰ বহুত আগ্ৰহ থাকিব পাৰে, কিন্তু আগ্ৰহ থাকিলেই যে তেওঁ এজন সফল সংগীতজ্ঞ হ'ব জীৱনত সেইটো সম্ভৱ নহ'বও পাৰে, সেইটো পৰ্যাপ্ত নহ'বও পাৰে। কাৰণ কোনো বস্তুৰ বাবে কোনো দক্ষতাৰ প্ৰয়োজন নোহোৱাকৈ আমাক আকৰ্ষণ কৰা ধাৰণাটোৱে হৈছে আগ্ৰহ। এজন ব্যক্তিয়ে কোনো বিশেষ কাম বা চাকৰি বা প্ৰশিক্ষণৰ প্ৰতি আগ্ৰহী হ'ব পাৰে, কিন্তু তেওঁ সেই বিশেষ ক্ষেত্ৰখনত ভাল প্ৰদৰ্শন কৰি সফলতা অৰ্জন কৰাৰ সম্ভাৱনা বা যোগ্যতা তেওঁ নাথাকিব পাৰে। ঠিক সেইদৰে স্কিল ইজ দ্য নলেজ অৰ এবিলিটি টু পাৰফৰ্ম এ গিভেন টাস্ক with age and precision. Aptitude, on the other hand, it denotes the potential to get skill if training is done. While skill are the abilities that can be acquired by way of reading, observation, practice, and training, aptitude is inborn and unique. ঠিক সেইদৰে স্কিলক আপুনি ক'ব পাৰে কৌশল। চাওক, কৌশল হৈছে কোনো এটা কাম সহজ আৰু নিখুঁতভাৱে সম্পন্ন কৰাৰ জ্ঞান বা ক্ষমতা। আনহাতে দক্ষতা হৈছে প্ৰশিক্ষণৰ জৰিয়তে কৌশল লাভ কৰাৰ সম্ভাৱনাক বুজায়। যে দক্ষতা হৈছে প্ৰশিক্ষণৰ জৰিয়তে কৌশল লাভ কৰাৰ সম্ভাৱনা। কৌশল মানে হৈছে স্কিল, কৌশল লাভ কৰাৰ সম্ভাৱনাক বুজায়। কৌশল যাক আপুনি নিৰীক্ষণ, অধ্যয়ন, অভ্যাস, প্ৰশিক্ষণ আদিৰ দ্বাৰা আয়ত্ত কৰিব পাৰে। আনহাতে দক্ষতা যি ব্যক্তিৰ জন্মগত আৰু বিশেষ এক গুণ। ঠিক সেইদৰে ইণ্টেলিজেন্সক আপুনি ক'ব পাৰে বুদ্ধিমত্তা। So intelligence is the capacity for learning, reasoning, understanding and similar form of mental activity. It is the ability to learn and apply skill. So বুদ্ধিমত্তা হৈছে শিক্ষণ, যুক্তি আৰু অনুৰূপ ধৰণৰ এক মানসিক কাৰ্যকলাপৰ এক ক্ষমতা, যাৰ জৰিয়তে ব্যক্তিয়ে দক্ষতা আহৰণ আৰু প্ৰয়োগ কৰিব পাৰে। এতিয়া আহিছোঁ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টটোলৈ। হোৱাট আৰ দ্য এপ্টিটিউড ফৰ এ চিভিল চাৰ্ভেণ্ট? With the advent of new public administration and increasing diversity in the administrative field, an administrator need to add on board physical and mental aptitude. চাওক, প্ৰশাসনিক সংস্কাৰ হৈছে বৰ্তমান সময়ত নতুন নতুন কিছুমান ধাৰণা আহিছে, যাৰ ফলস্বৰূপে এক প্ৰশাসনিক বৈচিত্ৰতাও বৃদ্ধি পাইছে। ফলত কি হৈছে, বৰ্তমান সময়ত এজন প্ৰশাসনিক বিষয়া কেৱল শাৰীৰিকভাৱে তেওঁ সবল হ'লে নহ'ব, মানসিকভাৱেও তেওঁ সবল হ'ব লাগিব তথা দক্ষ হ'ব লাগিব। এজন লোকপ্ৰশাসকৰ নিজৰ দায়িত্ব তথা কৰ্তব্য সম্পাদন কৰাৰ বাবে তেওঁ মানসিকভাৱে প্ৰস্তুত আৰু এজন যোগ্য ব্যক্তি হ'ব লাগিব, সেইটোতো নিশ্চিতই। লগতে কি হ'ব লাগিব, ৰাজহুৱা প্ৰশাসনৰ বাবে তেওঁ আকাংক্ষিত যিবিলাক মূল্যবোধ সেইসমূহো তেওঁৰ মাজত থাকিব লাগিব। এতিয়া এজন লোকসেৱকৰ মাজত কোনবিলাক গুণ থাকিব লাগিব?
কোনবিলাক দক্ষতা থাকিব লাগিব তাৰ বিষয়ে আমি তলত আলোচনা কৰিছোঁ। এতিয়া চাওক কি দক্ষতা থাকিব লাগিব। তেওঁ গুড কমিউনিকেশ্যন, ইণ্টাৰপাৰ্চনেল স্কিল ভাল হ'ব লাগিব। তেওঁ সুব্যৱহাৰ কৰিব পৰা এজন হ'ব লাগিব। লিডাৰশ্বিপ তেওঁ থাকিব লাগিব। মেনেজমেণ্ট এণ্ড অৰ্গেনাইজেশ্যনেল স্কিল, তেওঁ নেতৃত্ব, পৰিচালনা আৰু সাংগঠনিক দক্ষতা থাকিব লাগিব। যুক্তিপূৰ্ণ চিন্তা, ক্ৰিটিকেল থিংকিং এণ্ড লিচেনিং এবিলিটি, যুক্তিপূৰ্ণ চিন্তা থাকিব লাগিব। লিচেনিং, আনে কিবা কৈছে সেইটো শুনিব পৰা ধৈৰ্যও থাকিব লাগিব। স্কিল টু ইফেক্টিভলি মেনেজ এণ্ড ৰাইজ ৰিচোৰ্চেছ, সম্পদৰ সুব্যৱহাৰ আৰু পৰিচালনা কৰিব পাৰিব লাগিব তেওঁ। এবিলিটি টু এষ্টাব্লিছ কলাবৰেটিভ নেটৱৰ্ক এণ্ড ছাকচেছফুল টিমৱৰ্ক, সহযোগিতামূলক তেওঁ ব্যৱহাৰ, টিমৱৰ্ক কৰিব পৰা ক্ষমতা, তেওঁৰ দক্ষতা থাকিব লাগিব। হাই লেভেল অফ প্ৰফেচনেলিজিম, তেওঁ উদ্ভাৱনমূলক চিন্তাও থাকিব লাগিব। এবিলিটি টু থিংক অন দেয়াৰ ফিট এণ্ড ডেভেলপ ইন'ভেটিভ চলিউশ্যন, স্কিল অফ পাৰ্চুৱেশ্যন এণ্ড এবিলিটি টু নেগ'চিয়েট উইথ ডিফিকাল্ট পিপুল, বুজা পৰাৰ দক্ষতা। গতিকে এজন লোকসেৱকৰ মাজত এইসমূহ দক্ষতা থাকিব লাগিব, তেতিয়াহে তেওঁ সফলভাৱে তেওঁ দৈনন্দিন জীৱনৰ যিবিলাক কাৰ্য আহিব সেইবিলাক সফলতাৰে প্ৰশাসনিক জীৱনত তেওঁ আগবাঢ়ি যাবলৈ সহায়ক হ'ব। এতিয়া আৰু দুটামান আমি কথা আলোচনা কৰি লওঁ, তাৰপিছত আমি ফাণ্ডামেণ্টেল ভেলুজ অফ চিভিল ছাৰ্ভিচ ছাৰ্ভেণ্টছ এইটো টপিক পিছত আলোচনা কৰিম। যে প্ৰশাসন ব্যৱস্থাৰ মেৰুদণ্ড হিচাপে কি হয়, লোক প্ৰশাসকসকলে নিজৰ নিজৰ কৰ্তব্য পালন কৰি আছে। ৰাজহুৱা প্ৰশাসন ব্যৱস্থাৰ উচ্চ মানদণ্ড যদি বজাই ৰাখিবৰ বাবে কি হয়, গুণগত পেছাদাৰী, দক্ষ আৰু প্ৰতিশ্ৰুতিবদ্ধ কৰ্মশক্তিৰ প্ৰয়োজনীয়তা আছে। গতিকে ৰাজহুৱা প্ৰশাসন ব্যৱস্থাত প্ৰতিদিনে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে এই সমস্যাসমূহ সঠিক শুদ্ধ পৰিকল্পনাৰে আৰু ৰূপায়ণ কৰিবৰ কাৰণে লোক প্ৰশাসকসকল সদায় দায়বদ্ধ হৈ থাকে। গতিকে লোক প্ৰশাসকসকলৰ মাজত দক্ষতা থকাটো অতি প্ৰয়োজন। আৰু বৰ্তমান সময়ত যি ই গভৰ্নেন্স ব্যৱস্থাৰ সূচনা হৈছে, যাৰ ফলস্বৰূপে কি হৈছে, প্ৰশাসকসকলৰ মাজত কৰ্মশৈলী, চিন্তাৰো পৰিৱৰ্তন আহি পৰিছে। গতিকে ভাৰতৰ দৰে এখন বৈচিত্ৰ্যময় দেশত চৰকাৰী কৰ্মচাৰীসকল প্ৰায় জটিল, এক বিপৰীতমুখী আৰু আৰ্থসামাজিক লক্ষ্য আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হয়, যিয়ে তেওঁলোকৰ মাজত নিজৰ কৰ্তব্য আৰু কাৰ্যৰ বিষয়ে নৈতিক দ্বিধাৰ সৃষ্টি হয়। গতিকে এনে প্ৰতিকূলতাৰ মাজত নিজক মানসিকভাৱে সাজু ৰাখি প্ৰেৰণাৰ সৈতে কাম কৰাৰ বাবে লোক প্ৰশাসক এজনক তেওঁ সাজু হৈ থাকিব লাগিব আৰু দক্ষতাৰ অধিকাৰী হ'ব লাগিব। গতিকে এইখিনি হৈছে যে প্ৰশাসন ব্যৱস্থাত এজন লোক প্ৰশাসকৰ মাজত, চিভিল ছাৰ্ভেণ্টৰ মাজত এপ্টিটিউডৰ ইম্পৰ্টেঞ্চটো কি। ঠিক আছে, থেংক ইউ। ইমানখিনি আজি আলোচনা কৰিলোঁ। পৰৱৰ্তী খণ্ডটোত আমি ফাণ্ডামেণ্টেল ভেলুজ ফৰ চিভিল ছাৰ্ভিচ সেইটো খণ্ডটো আলোচনা কৰিম। গতিকে হয়তো বুজাত অলপ অসুবিধা হ'ব পাৰে, যিহেতু প্ৰথমবাৰৰ বাবে বহুতে শুনিছে। গতিকে পুনৰ এবাৰ চাব, আৰু যদি সঁচাকৈ হেল্প হয় তেনেহ'লে চেনেলটো আগুৱাই লৈ যাব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰি দিব, আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিব। থেংক ইউ।